স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয় ৰাজনৈতিক উপ নিৰ্বাচনৰ প্ৰস্তুতি কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এটা হ'ল উপ নিৰ্বাচনৰ কাৰণে সকলো প্ৰক্ৰিয়া প্ৰায় আৰম্ভ হৈছে আৰু আপোনালোক সকলোৱে যিসকল এই পাঁচটা সমষ্টিৰ ভোটাৰ আপোনালোকে নিশ্চয় বাতৰি কাকতত বিজ্ঞাপন দেখিছে যে আপোনালোকৰ ভোটাৰ তালিকাৰ উন্নীতকৰণৰ কামৰ কাৰণে নিৰ্বাচন আয়োগে ইতিমধ্যে বিজ্ঞাপন জাৰি কৰিছে আৰু ত্ৰিছ তাৰিখ আজি ইয়াৰ মানে কাম কাজবোৰ আনুষ্ঠানিকভাৱে এটা পৰ্যায় আৰম্ভ কৰিলে দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে নিৰ্বাচনোত্তৰ পৰিৱেশ আজি বদৰুদ্দিন আজমলে পৰাজয়ৰ দায়িত্ব লৈ এ আই ডি এফৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিলে কিন্তু তেওঁকেই অন্তৱৰ্তীকালীন সভাপতি ভাৰপ্ৰাপ্ত সভাপতিৰ দায়িত্বত দিছে কেইবাজনো বিধায়ক এখনেই এইবাৰ এ আই ডি এফে গাদ্দাৰ তেওঁলোকক নিৰ্বাচনত জি ভিছা ঘাটক কৰিলে গাদ্দাৰ চিনাক্ত কৰিব বুলি মন্তব্য কৰিছে তৃতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে বিভিন্ন সমষ্টিৰ কাৰণে দাবীদাৰৰ নাম ওলাবলৈ আৰম্ভ কৰিছে তাৰ মাজতে কেইবাটাও পৰিক্ৰমা যেনে পুৰণা বিজেপিৰ ৰমেন ডেকা ডাঙৰীয়াক এতিয়া গৱৰ্ণৰ পাতিছে ৰাজ্যপাল পাতি পঠাইছে গুৰুত্ব বাঢ়িছে আৰু কিছু সমীকৰণো সলনি হৈছে কেইবাটাও বিষয় ক'ম কংগ্ৰেছৰ শিবিৰত অখিল গগৈ সংবাদমেল পাতি কৈছে যে আমি সকলোৱে খেতি কৰিলোঁ এতিয়া চাউল কেৱল মাত্ৰ কংগ্ৰেছেহে খাব নেকি গতিকে কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিষয়টোক লৈ তেওঁক উষ্মা প্ৰকাশ কৰিছে কেইবাটাও বিষয় চৰ্চা কৰিম মোৰ সৈতে জ্যেষ্ঠ সাংবাদিক দিলীপ চন্দ্ৰ ডাঙৰীয়া আছে দিলীপ চন্দন ডাঙৰীয়াই স্বাগতম জনাইছোঁ মোৰ সৈতে অসম গণ পৰিষদৰ নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাকো মোৰ সৈতে দুৰ্গা দাস বড়োডাঙৰীয়া আছে বি পি এফৰ বিধায়ক স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ৰাজু চাহ ডাঙৰীয়া আছে ৰাজু চাহ ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু খণ্টে সময়ৰ পিছতে মোৰ সৈতে বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই সংযুক্ত হ'ব নিৰ্বাচনৰ প্ৰস্তুতি চলিছে আৰম্ভ হৈছে মই আৰম্ভ কৰিব বিচাৰিছোঁ সমগ্ৰ বিষয়টো প্ৰথমতে দুগাদেশ বড়ো ডাঙৰীয়া আপোনালোকৰো এটা সমষ্টিত খেলিব লাগিব হয় কমপক্ষেও আমি আমি যোৱাকালি আমাৰ চি ডব্লিউ চি হৈছে মূল সমিতি যিখন আৰু আমাৰ কেইবাটাও সিদ্ধান্তৰ ভিতৰত ৰাজনৈতিক সিদ্ধান্তৰ ভিতৰত আংগাঁথনিক টাংগাঁথনিক এইবিলাকতো আছেই যে আমি চিডলী বিধানসভা সমষ্টিত নিৰ্বাচন খেলা সিদ্ধান্তটো হৈছে আৰু চিডলী নিৰ্বাচন এইবাৰ বৰ চাবলৈ ভাল হ'ব কাৰণ নতুন সমষ্টিৰে সৈতে নিৰ্বাচন হোৱা হ'লে পৰিৱেশটো বেলেগ আছিল পূৰ্বৰ চিডলী সমষ্টি নিৰ্বাচন লিমিটেশ্যনৰ আগৰ যি সীমা হয় হয় গতিকে মই ভাবোঁ যে যদি আমি অলপ তৎপৰ হওঁ বি পি এফ দলে আৰু আমি কাম কাজবিলাক ভালকৈ কৰোঁ চিডলিত যথেষ্ট সম্ভাৱনা আছে আমাৰ জিকা আৰু খুব কম ভোটৰ ডিফাৰেঞ্চত পূৰ্বৰ যিগৰাকী প্ৰাৰ্থী সেইগৰাকী খুব কম ভোটত পৰাজিত হৈছিল গতিকে আমি সেই এতিয়া কথা হৈছে বাকী যি চাৰিটা এটা গোটেই পাঁচটা সমষ্টিয়ে মই দে দেখিছোঁ ধৰক এটা এ জি পিৰ সমষ্টি বঙাইগাঁও সমষ্টিটো ইতিমধ্যে মানে তেওঁলোকৰ ডিক্লেৰেশ্যন দিছে যে সেইটো এ জি পিক দিব ইউ পি পি এলক দিব তেওঁলোকে ইউ পি পি এলৰ ছিটটো আৰু তাৰোপৰি কংগ্ৰেছৰ যিটো চিট আছে এইটো ৰখিবুল হুছেইন ডাঙৰীয়া য'ৰ পৰা জিকে সেই সমষ্টিটো কংগ্ৰেছে খেলিব গতিকে বিজেপি দলৰ নিজাববীয়াকৈ মাত্ৰ দুটা সমষ্টিত তেওঁলোকে নিৰ্বাচন খেলাৰ কথা আহিব আৰু সেই দুটাত মই ভাবোঁ যিবিলাক নাম ওলাই আছে সেই নামবিলাক যদি নিৰ্বাচনত তেওঁলোকে নামে কিন্তু বিশেষকৈ বিহালী সমষ্টিত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব পলৱ লোচন দাস ডাঙৰীয়া হয় তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব তেনেকৈ কেইটামান কথা কৈছে হ'ব লাগিব সহমত হ'ব লাগিব হয় এজনে প্ৰাৰ্থী বিৰোধী হ'ব লাগিব সেই সেইটোকে মই ক'ব বিচাৰিছোঁ যে যদি এতিয়া আপোনালোকে এই এই বাই ইলেকশ্যনটোৰ লগত ডেফিনেটলি যোৱা এম পি ইলেকশ্যনটো যিবিলাকে এম পি হ'ল আৰু দুই তিনিটা চিট বিৰোধী পক্ষই জিকাৰ সম্পূৰ্ণ সম্ভাৱনা আছিল ইচ্ছাকৃত নে কৌশলগতভাৱে কাৰোবাৰ বিজয়ী হোৱাৰ কাৰণে সুবিধা কৰি দিলে বিশেষকৈ কোকৰাঝাৰ তাৰপিছত এই বৰপেটা তাৰোপৰি বহুতে ক'ব খোজে যে কৰিমগঞ্জ চিট এই তিনিটা চিট কৌশলগত কাৰণত তেখেতসকলে তেনেকুৱা কৰিলে নে তেখেতসকলে অন্য কিবা কাৰণত কৰিলে তেখেতসকলেহে জানিব কোকৰাঝাৰ কংগ্ৰেছৰ পঞ্চাছ হাজাৰত হাৰিছোঁ তেওঁলোকে এক লাখ পাইছে কোনো অৰ্থ নাই গতিকে মই তেওঁলোকে দল হিচাপে প্ৰাৰ্থী দিছে আমি তেখেতসকলক একো বেয়া কথা কোৱাৰ কোনো আমাৰ যুক্তি নাই কিন্তু তেখেতসকলেও যদি ভাবিলেহেঁতেন যে আৰু এটা চিট আমি ভাৰতীয় জনতা পাৰ্টীৰ বা তেওঁলোকত থকা দলৰ কমাওঁ তেতিয়াহ'লে তেওঁলোকে পাৰিলেহেঁতেন একজেক্টলি বৰপেটা নহয় বিশেষকৈ বৰপেটাটোতো ইজি আছিলে তেওঁলোকৰ কাৰণে যিকোনো এজনক বহাই দিয়াৰ কাৰণে ইভিন তাৰ বৰপেটাৰ যিগৰাকী প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়া তেখেত বহুত বছৰৰ এম এল এ হৈ আছে আৰু শেহতীয়াকৈ তেওঁ এম পি হ'ল ফণীভূষণ ডাঙৰীয়া নমিনেশ্যন ছাবমিশ্যন কৰাৰ আগলৈকে কেম্পেইনত তেওঁ কিন্তু যথেষ্ট চিন্তিত আছিল যদি তেওঁলোকৰ দুজনৰ এজনে উইড্ৰ' কৰে মানে যুদ্ধখন কঠিন হ'ব বুলি তেওঁ নিজেও বহুতৰ আগত মন্তব্য দিছিল আৰু যিদিনাই দুজন প্ৰাৰ্থী হ'ল সেইদিনাই ফণীভূষণ চৌধুৰী ব্যক্তিগতভাৱে হওক দলটোৱেই হওক তেওঁলোক নিশ্চিত হ'ল যে অলপ ভোটত হ'লেও আমি বিজয়ী হ'ম গতিকে তেনেকুৱা ষ্ট্ৰেটেজি কৰাৰ আগতে আজি ধৰক অখিল গগৈ ডাঙৰীয়া বা লুৰিণজ্যোতি ডাঙৰীয়া বা কংগ্ৰেছৰ সভাপতি কংগ্ৰেছৰ অন্যান্য নেতাসকলৰ মাজত যি বাট বিসম্বাদ হৈছে তেখেতসকলৰ মাজত মইতো ভাবোঁ তেওঁলোকে এই বাই ইলেকশ্যনটোত যৌথভাৱে প্ৰতিদ্বন্দ্বিতাত নামিব পাৰিবনে নাই আছে সেইটো আহিম আপোনাৰ আহিম মই ভট্টাচাৰ্য ডাঙৰীয়া আৰু চন্দ্ৰ ডাঙৰীয়া দিলীপ চন্দ্ৰ ডাঙৰীয়াৰ চলে অহাৰ আগতে কংগ্ৰেছৰ এটা প্ৰতিক্ৰিয়া লৈ লৈছোঁ কালি অখিল গগৈ আপোনালোকৰ দলৰ কথা বৰ কঠোৰ ভাষাৰে কৈছে দেখিছে আপোনালোকে অকলে আপোনালোকে খোজাবলৈ খেতি সকলোৱে হয় নিৰ্বাচন হ'ব বিহালী চামুগুৰি বঙাইগাঁও চিডলী আৰু ধলাই সাধাৰণতে উপ নিৰ্বাচন বুলি ক'লে ৰুলিং পাৰ্টি জিকে সাধাৰণতে কিন্তু এইবাৰ আমি দেখিছোঁ যে বতাহটো অলপ বিপৰীত দিশে বহিছে এলায়েন্স পাৰ্টী যদি সহযোগ কৰে যদি এলায়েন্স পাৰ্টীয়ে সহযোগ কৰে তেতিয়াহ'লে এই পাঁচোটা চিট কিন্তু জয়যুক্ত হোৱাৰ সম্ভাৱনা আছে কংগ্ৰেছ দলৰ মই এইটো কোৱা নাই যে তেওঁলোকক চিট দিব নালাগে তেওঁলোকৰ যদি কোনোবা সমষ্টিত সাংগঠনিক স্থিতি ভাল আছে তেওঁলোকৰ যদি গোটেই কাম কাজখিনি ধুনীয়াভাৱে তেখেতসকলে কৰি গৈছে আৰু প্ৰাৰ্থীজন যদি উপযুক্ত হয় তেতিয়াহ'লে তেওঁলোকে লওক আৰু এই গোটেই কথাটো আমাৰ মানে এলায়েঞ্চ এলায়েন্সে সিদ্ধান্ত গ্ৰহণ কৰিব ইণ্ডিয়া এলায়েঞ্চে কওক বা আমাৰ যি ঐক্য মঞ্চই কওক বিৰোধী দলৰ ঐক্য মঞ্চই কওক এই এই কথাটো তেখেতসকলে ঠিক কৰিব এতিয়া বিৰোধী কাৰণ আপোনালোকৰ লোকসভা নিৰ্বাচন গল গতিকে এইটো আৰু নাই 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 এইবিলাক এতিয়া পাঁচটা এতিয়া পাঁচটা বিধানসভা সমষ্টিলৈ আলোচনা হবলৈ বাকী আছে আলোচনা হ'ব নিৰ্ নিশ্চয় হ'ব তাত যদি এতিয়া ধৰক বিহালী সমষ্টিত বিহালী সমষ্টি যোৱাবাৰ আমি চি পি আই এম এল এক এৰি দিছিলোঁ চি পি আইক যেতিয়া আমি এৰি দিছিলোঁ সমষ্টিটো তেখেতে পঁচিছ হাজাৰ ভোট পাইছিলে কিন্তু এইবাৰ লোকসভা নিৰ্বাচনত আমি যেতিয়া ভোট খেলিলোঁ আমাৰ প্ৰাৰ্থীজনে বিয়াল্লিছ হাজাৰ ভোট তাত পাইছে গতিকে আমি নিশ্চয় ঐক্য মঞ্চই এই কথাটো মানে আলোচনাৰ মধ্যমেদি এককভাৱে আমি গোটেইখিনি কথা সেই মঞ্চতে আমি গোটেইটো ঠিক ঠাক কৰিম আৰু যদি ক'ৰবাত মোৰ মতে যদি ক'ৰবাত বিৰোধী দলৰ আমাৰ এলায়েঞ্চ যিসকল আছে আমাৰ দল সেই দলবিলাকত যদি সাংগঠনিক স্থিতি ঠিক আছে বা আমাৰ উপযুক্ত ভাল প্ৰাৰ্থী আছে তেতিয়াহ'লে সেইটো আমাৰ ঐক্য মঞ্চই যিটো সভা হ'ব সেই ঐক্য মঞ্চই গোটেইখিনি বিবেচনা কৰি দিব নেকি বাকী অংশীদাৰৰ কাৰণে এইটো সময়ে ক'ব সময়ে সময়ে এইটো সময়ে ক'ব ঠিক আছে হয় আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিম সুশান্ত বৰগোঁহাই ডাঙৰীয়া সংযুক্ত হৈছে মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আৰু অপূৰ্ব ডাঙৰীয়া আপোনালোকৰটো এখন এখন আছিল হয় চামুৰিখনো কেতিয়াবা দিব বুলি ওলাই কেতিয়াবা নিদিব বুলিয়ে ওলায় দিলে হাৰিবলৈ দিব বুলিহে আপোনালোকে বোলে নলয় কিয়নো সাৰিবলৈ বুলি ভাবিছে জিকিম বুলিয়ে ভাবিব লাগে নহয় ইয়াৰ পূৰ্বতে দুবাৰকৈ অসম গণ পৰিষদ দলৰ বিধায়ক চামগুৰি সমষ্টিৰ পৰা জিকিছে পুৰণা সমষ্টি অতুল শৰ্মা ডাঙৰীয়া কথাটো তেনেকুৱা নহয় মিত্ৰতাৰ মাজত আছোঁ গতিকে মিত্ৰতাৰ বৈঠক আসন ভাগ বতোৱাৰ লৈ চূড়ান্ত বৈঠক হ'ব ইতিমধ্যে এখন আসনটো আমি প্ৰতিদিনা কৰিমেই বঙাইগাঁওখন বাকী তিনিখনৰ ক্ষেত্ৰত কথাটো যদি ভাবে মিত্ৰজোঁটৰ মাজত হোৱা আলোচনাই যদি কয় যে চামগুৰি অসম গণ পৰিষদে প্ৰতিদ্বন্দ্বিতা কৰিব লাগে তে ৰাজনৈতিক দল হিচাপে তাত দায়বদ্ধতা আছেই আৰু মিত্ৰজোঁটৰ ক্ষেত্ৰত যেতিয়া মিত্ৰজোঁটে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব তেতিয়া বহুবিলাক কথাই সৰলীকৰণ হৈ উঠিব আৰু আমি সেই দিশৰ পৰা আমি বৰ্তমানে বঙাইগাঁও বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ কাৰণে আমাৰ প্ৰস্তুতি চলিছে কিন্তু সমান্তৰালভাৱে অসম গণ পৰিষদ দলে প্ৰতিটো বিধানসভা সমষ্টিতে আগন্তুক পঞ্চায়ত নিৰ্বাচনক লক্ষ্য কৰি আছে কাম কাজ ইয়াত আপোনালোকে ভণীভূষণ চৌধুৰীৰ পত্নীকে দিবলৈ ওলাইছে আন প্ৰাৰ্থী নিবিচাৰি এনেকুৱা কথাও চৰ্চা হৈছে নাই এনেকুৱা কোনো সিদ্ধান্ত হোৱা নাই ভণীভূষণ চৌধুৰী ডাঙৰীয়া সংসদৰ অধিৱেশনৰ পৰা ঘূৰি অহাৰ পিছতে বিষয়টো চূড়ান্ত হ'ব এইবিলাক একোটা স্পেকুলেশ্যন চলিছে যে ভণীভূষণ চৌধুৰীৰ পুত্ৰই পাব নে তেওঁৰ পৰিবাৰে পাব নে গোটেই বিষয়টো যিহেতুকে তাত আঠবাৰকৈ বিধায়ক নিৰ্বাচিত হৈছিল ফলীভূষণ চৌধুৰী গতিকে সেই সেই দিশৰ পৰা তেওঁৰ প্ৰতি দলে এটা সন্মান প্ৰদৰ্শন কৰি তেওঁৰ ওপৰতে দায়িত্ব নেচাৰ কৰিছে নিৰ্বাচন অলপ হ'ব মানে নিজৰ চিটকেইটা অন্ততঃ দলকেইটা ৰাখিব পাৰিব লাগিব নহয় ইউ পি পি এলে যদি চিলি ৰাখিব নোৱাৰে তেনেহ'লে বি পি এফৰ কাৰণে একদম বি টি চি ইলেকশ্যন আহি আছে অগপই যদি ভালকৈ ৰাখিব নোৱাৰে নহয় এই যিটো লোকসভা নিৰ্বাচনৰ আগতে যিটো মিত্ৰতাৰ গোটেই কথাটো আছিলে সেই মিত্ৰতাটো এতিয়া কিন্তু অলপ সন্দেহজনক এটা অৱস্থানত ৰৈ গৈছে এতিয়াও আপুনি ক'ব নোৱাৰে যিকেইটা আমাৰ আঞ্চলিকতাবাদী হওক বা জাতীয়তাবাদী দল আছে বা বাওঁপন্থী দলকেইটাই যিবিলাক যিধৰণে বিহালীক লৈ কথা কৈছে এই আৰু আৰু কোনোবাই কোনোবাই এ এটা দুটা বাক্যই কৈ দিছে কিন্তু এইবিলাকে খুব তিক্ততাৰ এটা পৰিৱেশ দুখন হোৱা যেনহে লাগিছে গতিকে বাকী ধৰক এতিয়া শাসকীয় দলৰ ফালৰ পৰা সেইটো তেওঁলোকৰ যিটো স্থিতি সেইটো কিন্তু মানে ক্লিয়াৰে প্ৰায় তেওঁলোকে কৈয়ে দিছে তেওঁলোকে অকলে পাঁচটা চিটৰ ভিতৰত এটা দুটা তেওঁলোকৰ মিত্ৰ দলক দিয়ে দিছে সেইটো তেওঁলোকে এটা অলৰেডি তেওঁলোকৰ হৈ গৈছে চিটক লৈ পেলাই তাতে আৰু কাজিয়া পেচাল নহয় খুব বেছি আকৌ তেওঁলোকে যদি চামুগুৰি কথাটো কিবা বেলেগ ধৰণে ভাবে সেইটো এটা বেলেগ কথা হ'ব কিন্তু এতিয়া সদ্যহতে যিটো হৈছে দুটা দুটা চিট এৰি দিব তেওঁলোকে তিনিটা বিজেপিয়ে ৰাখিব বাকী বি পি পি এফ আৰু অগপক এৰি দিব এইটো লৈ পেলাই একো ধৰণৰ কণ্ট্ৰভাৰ্চিও হোৱা নাই বা বেয়া পোৱা পোৱেই হোৱা নাই কিন্তু ইফালে কংগ্ৰেছৰ যিটো লোকসভাৰ নিৰ্বাচনৰ আগতে তেওঁলোকৰ যি ধৰণৰ এটা অৱস্থান আছিলে তেওঁলোকৰ যিটো ভাৱভংগী কথা বাৰ্তা আছিলে সেইবিলাক কিন্তু অকণমান সলনি হৈ যোৱা আমি চব সকলোৱে মন কৰিছোঁ আপুনি নিশ্চয় মন কৰিছে আৰু তেওঁলোকে এনেকুৱা হৈছে লোকসভাৰ নিৰ্বাচনটোত কিছু আসন পাই পেলাই তেওঁলোকে মানে অকলেই গোটেই ক্ৰেডিটটো ল'বৰ কাৰণে এক ধৰণে এটা তেওঁলোকৰ কথা বাৰ্তা বডি লেংগুৱেজ সেইটো তাত প্ৰকাশ পাইছে যিটো কিন্তু যদি তেওঁলোকে এতিয়া বহুতেই লোকসভাৰ নিৰ্বাচনৰ ঠিক পিছতে কৈছিল যে ছাব্বিছৰ দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ কাৰণে এই মিত্ৰতাৰ জৰিয়তে তেওঁলোকে আগবাঢ়ি গ'লে ফলাফল ভাল হ'ব এটা কথা সত্য যে অসমত থকা যিকেইটা বিৰোধী দল আছে তাৰে এটা দলেও অকলে মানে দুহেজাৰ ছাব্বিছত নিৰ্বাচন নিৰ্বাচনত জয়লাভ কৰি চৰকাৰ গঠন কৰাৰ লক্ষ্যৰ কথাই ক'ব নোৱাৰে চৰকাৰ গঠন কৰাটো দূৰৰে কথা সেইধৰণে আশা দেখুৱাবই অকলে নোৱাৰে তেওঁলোকৰ ঐক্যটো অৱশ্যমভাৱী তেনে পৰিপ্ৰেক্ষিতত আৰু তেওঁলোকে নিৰ্বাচনৰ আগতে কৈছিলে যে মানে বিজেপি দলৰ অপশাসন বা কিবা কিবি ধৰণৰ কৈছিলে তেওঁলোকক আঁতৰাবৰ কাৰণে আমি ঐক্যবদ্ধ হৈছোঁ এতিয়া কিয় আকৌ নতুনকৈ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনহে তেওঁলোকে এই পাঁচটাক লৈ যি ধৰণৰ তেওঁলোকৰ প্ৰতিযোগিতা চলিছে অলপ বেয়া শব্দ এটা ক'লে খোৱা কামোৰা চলিছে এইটো অলপ মানে শুনিবলৈ বেয়া লাগিলে তেনেকুৱাটো হৈছে সঁচা ওলাই আছে এইবিলাক কথাটো মিছা কথা নহয় আজি ওলাই কিবা এটা কালি ওলাই কিবা এটা এনে প্ৰেক্ষাপটত বিজে শাসকীয় দলে তেওঁলোকৰ মিত্ৰজোঁটৰ লগত যিটো ধৰণে সমীকৰণ কৰি তিনিটা আৰু দুটা কৰিছে সেইটোত তেওঁলোকৰ প্ৰয়োজনটো একেবাৰে স্পষ্ট কিন্তু এতিয়া যদি বিহালীত বাওঁপন্থী দলকেইটাই ক্ষোভিত হৈ পেলাই চাৰিটা বাওঁপন্থী দলে যিটো ক'লে যে একৈছ হাজাৰ ভোট তেওঁলোকে পাইছিলে আগৰবাৰ আৰু তাৰ পিছতে কংগ্ৰেছে ক'লে যে লোকসভাত তেওঁলোকে বিৰাল্লিছ হাজাৰ পালে এই কথাবিলাক খুব কেনেকুৱা ধৰণৰ হৈছে কথাবিলাক ই ইয়াৰে আৰু অখিল গগৈয়ে কি কৈছে আমি শুনি আছোঁ আজিও কৈছে বা লুৰিণজ্যোতিৰো যি ধৰণৰ দুই চাৰিটা বাক্য আমি প্ৰকাশ পাইছে তাত খোব ফুটি ওলাইছে তেনে প্ৰেক্ষাপটত আগন্তুক এই পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনক লৈ বিৰোধীৰ যি ঐক্যৰ কথা আছিলে সেইটো লৈ অলপ সন্দেহৰ অৱকাশ এতিয়া থাকি গৈছে আৰু ইয়াৰ এই সাধাৰণ মতদৈধ্যতা বা অসমতোষেই যে প্ৰবল ৰূপ ধাৰণ নকৰিব তাৰ কোনো নিশ্চয় নিশ্চয়তা নাই হয় উপ নিৰ্বাচন যদি চোৱা যায় চামগুৰিত যিহেতু উপ নিৰ্বাচন হ'ব আৰু ইয়াৰ আগতে লোকসভা নিৰ্বাচনত চামগুৰিত যেনেধৰণে ফলাফল ভাৰতীয় জনতা পাৰ্টীয়ে লাভ কৰিব লাগিছিল তেনেধৰণে লাভ নকৰা বহু কাৰণ আছে কিন্তু যদি বিহালী চাই বা যদি ইউ পি পি এলৰ চিডলি চাই বা বৰপেটা যদি চোৱা যায় আৰু আমাৰ বৰাকভেলীত এই গোটেইকেইটাৰ ভিতৰতে নিশ্চিতভাৱে আমাৰ যিটো আমাৰ মিত্ৰ দল আছে আমি গোটেইকেইটাতে জয়ী হ'ব পৰা ক্ষমতাত আছোঁ আৰু আমাৰ ইয়াতে যিটো আমাৰ নিজৰ ভিতৰত যিটো আণ্ডাৰষ্টেণ্ডিং বুলি কোৱা যায় পলিটিকেল আণ্ডাৰষ্টেণ্ডিং ইমানেই শক্তিশালী আমি কোনে ক'ত খেলিম বা আমি কোনে কেনেধৰণে আগবাঢ়িম এই গোটেই কথাবিলাক আমি আগতীয়াকৈ ক'ব পাৰোঁ ইয়াতে এটা বৰ মন্তব্য এটা দিয়া দেখিলোঁ ৰাজু চাহু ডাঙৰীয়াই কৈছে যে বিহালীত একৈছত বাইছ হাজাৰ ভোট পাইছিলে আৰু বিয়াল্লিছ হাজাৰ ভোট পোৱাৰ কাৰণে তেওঁলোকে নিদিয়ে আজি এনেধৰণৰ যিবিলাক মন্তব্য তেওঁলোকে আৰম্ভ কৰিছে বা অখিল গগৈ ডাঙৰীয়াৰ মন্তব্যবিলাক আমি ফেচবুকত দেখি আছোঁ ইজনে সিজনৰ প্ৰতি এতিয়া শংকিত হোৱাৰ নিচিনা এটা পৰিৱেশ হৈছে যদি নিজৰ ভিতৰতে এনেধৰণৰ শংকিত হৈ থাকে মই নেভাবোঁ যে ভৱিষ্যতৰ নিৰ্বাচনবিলাক তেওঁলোকে একেলগে খেলিব পাৰিব কাৰণ আজি অখিল গগৈ ডাঙৰীয়া শিৱসাগৰ অঞ্চলত যেতিয়া ঘূৰি ফুৰোঁ তেতিয়া পাৰস্পৰিক বহুতো বিৰোধী মন্তব্য দিয়া দেখা পাওঁ ছ'চিয়েল মিডিয়াত আৰম্ভ হৈয়ে গৈছে কোনোবা আলহী খাবলৈ আহি পেলাই ঘৰৰ মালিক হ'ব লৈছে বুলি কংগ্ৰেছৰ ছ'চিয়েল মিডিয়াই বহুকেইজন মানুহে লিখিছে এই ধৰণৰ যিবিলাক কথা বতৰা তেওঁলোকৰ নিজৰ ভিতৰত চলিছে য'ত ইজনে সিজনক সন্মান দিব নোৱাৰা অৱস্থাত গৈছেগৈ মই নেভাবোঁ যে ভৱিষ্যতে তেওঁলোকে একেলগে গৈ পেলাই কেতিয়াবা মানে যিটো তেওঁলোকৰ মিত্ৰজোঁট বুলি কয় সেই মিত্ৰজোঁটত একেলগে আগবাঢ়িব পাৰিব কাৰণ ৰাজনৈতিক যিবিলাক নিৰ্বাচন কেন্দ্ৰিকেই হওক বা একেলগে যিবিলাক আমাৰ এলায়েন্স হয় এলায়েন্সত চবতছে ডাঙৰ কথা এটা হ'ল যে ইজনে সিজনক সম্পূৰ্ণ বিশ্বাস আৰু এটা ভাল সম্বন্ধৰ মাজেদি যাব লাগিব তেতিয়াহে এই যিটো মিত্ৰজোঁটৰ হেৰি একেলগে ভাল হৈ থাকিব মই সেইকাৰণে দেখিছোঁ আজি তেওঁলোকৰ কথা বতৰাত লোকসভা নিৰ্বাচনত তেওঁলোকে ভাবিছে যে বহুত ভাল ৰিজাল্ট কৰিলোঁ কিন্তু কথাটো হ'ল যে আগতেও তিনি এতিয়াও তিনি খালী যোৰহাটটো তেওঁলোকৰ এড হৈছে বৰপেটাটো তেওঁলোকৰ মাইনাছ হৈছে আৰু বৰপেটাটো আমাৰ সঠিক সিদ্ধান্ত আছিলে ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ প্ৰাৰ্থিত্বত ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ প্ৰাৰ্থিত্বৰ সঠিক সিদ্ধান্তৰ কাৰণে বৰপেটাটোত অসম গণ পৰিষদৰ এতিয়া এজন এম পিৰ লোকসভাত হৈছে আৰু আমাৰ বিপদ হৈছে বিপদটো লোকসভালৈ যিখিনি হৈছিলে তাৰ পিছৰ পৰ্যায়ত ছাব্বিছৰ যিটো বিধানসভা হ'ব ছাব্বিছৰ বিধানসভাত আমি ছাব্বিছৰ বিধানসভাৰ নিচিনাকৈ খেলিম আমি সেই অঞ্চলত হয় কিছু আমাৰ যেনেধৰণে আমি ভাবিছিলোঁ তেনেধৰণে ভোটদান প্ৰক্ৰিয়া নহ'ল কিন্তু এই ডেৰ বছৰটো আমাৰ এম পিজনে প্ৰুভ কৰিব লাগিব বা সেই যিটো মানুহে সপোন দেখি তেওঁক সমৰ্থন জনাইছিলে সেই তেওঁলোকৰ মনৰ যিবিলাক কথা আছিলে সেইবিলাক ছাব্বিছলৈকে ৰাখিব পাৰিবনে নাই এইবিলাক গোটেইখিনিতো ইণ্টাৰনেলি মানুহে গোটেইবিলাক চাই থাকে সেইকাৰণে ছাব্বিছৰ যিটো নিৰ্বাচন হ'ব এইটো বিধানসভা নিৰ্বাচন হ'ব আৰু এই লোকসভা নিৰ্বাচনৰ বিধানসভাৰ নিৰ্বাচনৰ মাজত পাৰ্থক্য থাকে হয় তাত কষ্ট কৰিব লাগিব নহয় নোকোৱাকৈ থকা কথা নাই কিন্তু এতিয়া যিবিলাক কথা আমি কৈছিলোঁ সেই সময়ত বিশ্বাস কৰা নাছিলে যেনেকৈ আজি মৈদামৰ যিটো ইউনেস্কৰ ডিক্লেৰেশ্যন এইটোততো বহুতে বহুত কথা কৈছে কোনো মানুহে কেতিয়াও ৰাজনৈতিক কথা কোৱাই নাছিলে হঠাতে আমাৰ লিডাৰ অফ অপজিশ্যনে গৈ ৰাজনীতি তাত আৰম্ভ কৰিছে এই কেইদিনমানৰ আগতে দেখা পাইছোঁ যে চিঠিখন আমুকে লিখিছিলে প্ৰক্ৰিয়া তেনেকৈ আৰম্ভ কৰিছে কিন্তু দোচিয়াৰখনৰ ওপৰতহে গোটেইখিনি নিৰ্ভৰ কৰিলে দোচিয়াৰখন কোনে বনাবলৈ আৰম্ভ কৰিলে সৰ্বানন্দ সোণোৱালৰ দিনে ডাঙৰীয়াৰ দিনত যিজনক এপইণ্টমেণ্ট কৰিছিলে সেইজনে সঠিকভাৱে লৈ যোৱাৰ কাৰণে বৰ্তমান মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীয়ে আমাক ইয়াত সিদ্ধান্ত দিয়াৰ বাবেহে আজি এইখিনি হ'ল ইয়াতে ৰাজনৈতিককৰণৰ কথা তেওঁলোকে কৈছে কিন্তু ৰাজনৈতিককৰণ কৰিছে তেওঁলোকে সেইকাৰণে এই যিবিলাক কথা বতৰা চলি আছে মই ভাবোঁ অনাগত দিনত এই গোটেই কথাবিলাক চলিব আৰু লোকসভা আৰু বিধানসভাৰ মাজত কিছু পাৰ্থক্য থাকিব পাৰ্থক্য থাকিব বুলি আশা কৰিছে হয় মানে ৰুলিং পাৰ্টি বিশেষকৈ তেখেতসকলৰ যিটো তিনি দলীয় মৰ্চা তেখেতসকলৰ আছে ইয়াত ভাৰতবৰ্ষত এন ডি এ হিচাপে আছে তেখেতসকলৰ ইয়াত এন ডি এ শব্দটো ব্যৱহাৰ নহয় তেখেতসকলৰ যিয়ে নহওক এই পাঁচটা সমষ্টিত কংগ্ৰেছ দলৰ স্ক'প আছে স্ক'পটো তেওঁলোকে গ্ৰহণ কৰিব পাৰিবনে নাই কংগ্ৰেছৰ লগত থকা বাকী দলকেইটাকো মই কৈছোঁ কেতিয়াবা চৈধ্যটা কেতিয়াবা বাৰটা কেতিয়াবা দুজন তিনিজন আমি দেখা পাওঁ যিয়ে নহওক কংগ্ৰেছৰ কংগ্ৰেছ দলে আমাৰ গোঁহাই ডাঙৰীয়াই কৈছে অলপ আগতে তেওঁলোকৰ তিনি আছিল তিনি নহয় মানে দুখন আসন বিৰোধী পক্ষৰ কমিছে আগতকৈ এই দুখন আসন কমাৰ কাৰণটো বিশ্লেষণ কৰিলে কংগ্ৰেছে যদি নিজৰ মাজত বিশ্লেষণ কৰে যিহেতু তেখেতসকল ডাঙৰ এটা ৰাজনৈতিক দল আমি বি টি চিৰ ভিতৰত এটা দুটা সমষ্টিটো সম্পূৰ্ণ নহয় আমাৰ ডেৰটা সমষ্টিত আমাৰ সংগঠন আছে গতিকে কংগ্ৰেছে যদি তেওঁলোকে খুব বেছি বাৰে বাৰে কৈ আছে কেইবাজনো মই দেখিছোঁ যে আমাৰ এতিয়া ভাল দিন আহিছে অমুকক ল'ব নালাগে তমুকক ল'ব নালাগে তেনেকুৱা বিভিন্ন পৰ্যায়ৰ নেতাই কোৱা আৰম্ভ কৰিছে গতিকে মই ভাবোঁ বিশেষকৈ অসম কংগ্ৰেছ তেখেতসকলে অলপ ধৈৰ্য ধৰা ভাল আৰু ধৈৰ্য ধৰি তেখেতসকলে সাংগঠনিক কাম কাজ কৰক যদি তেখেতসকলে ভৱিষ্যতে শক্তি বৃদ্ধিৰ কথা ভাবে কিন্তু মই কথা এটা ক'ব বিচাৰিছোঁ যে পাঁচটাৰ পৰা বিৰোধী পক্ষৰ তিনিটা হোৱাৰ কাৰণ ক'ৰবাত কংগ্ৰেছো কিন্তু গতিকে মই সেইকাৰণে ভাবোঁ যে আগন্তুক দিনত যি পাঁচটা চিট ইলেকশ্যন হ'ব এম এল এ ইলেকশ্যন হ'ব তাত তেওঁলোকৰ চিয়'ৰ বুলি ভাবি থকা চিট যিটো আছে ৰকিবলছেন ডাঙৰীয়াৰ এম এল এ চিটটোত সেইটোৰ বাহিৰেও তেখেতসকলে বিজেপি দলৰ লগত থকা ৰাজনৈতিক দলবিলাকৰ চিটৰ লগত হা মানে তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে তেওঁলোকৰ ফৰ্মুলা আছেনে নাই মই নাজানো মোৰ পৰামৰ্শ দিয়াৰ তেওঁলোকৰ একো অধিকাৰ নাই তেওঁলোকৰ এটা নিজৰ দল দলে অধিকাৰ নাই কিন্তু মই বিচাৰিছোঁ যে তেখেতসকলৰ যিটো ঐক্য মঞ্চ সেই ঐক্য মঞ্চ মই কি কিবা কিবি কেইবাটাও নাম কৈ থাকে তেওঁলোকৰ মাজত অনৈক্য যে হৈছে আমাৰ নিৰপেক্ষ আলোচক তেখেতে কৈছে অনৈক্য যে হৈছে যোৱা পোন্ধৰ বিছ দিনৰ কথা কিন্তু স্পষ্ট হৈছে গতিকে সেই অনৈক্যই কেতিয়াও তেওঁলোকক সুবিধা কৰি নিদিয়ে অসুবিধাতহে পেলাব হয় বহুতকেইটা কথা প্ৰসংগ আহিব পাৰে এতিয়া ধৰক প্ৰাৰ্থীসকলক লৈ পেলাই আৰু কিছুমান কথা ওলাইছে এলেকৰ পেলেক অমুকৰ তমুক এইবিলাক ধৰণৰ এই কথাবিলাকো এই গোটেই লোকসভা নিৰ্বাচনটোৰ পৰা কেৱল যে মানে বিজেপিয়ে শিক্ষা ল'ব লাগে সেইটো নহয় বিজেপিৰো শিক্ষা ল'ব লগা বহুতখিনি কথা আছে প্ৰত্যেকটা অসমত কাৰ্যনিৰ্বাহ কৰি থকা প্ৰত্যেকটো ৰাজনৈতিক দলৰে বহুত শিক্ষণীয় পাঠ হৈ গৈছে সেই পাঠবিলাক তেওঁলোকে কি ধৰণে লয় সেইটো এটা ডাঙৰ কথা কিন্তু তেওঁলোকৰ এই যোৱা কিছুদিনৰ কথা বতৰা ধৰণকৰণবিলাক চাই পেলাই তেওঁলোক যথেষ্ট সহনীয় হৈ থকা যেন লগা নাই আৰু গাম্ভীৰ্যতাপূৰ্ণ যিটো ধৰণে গভীৰলৈ যাব পৰা এটা পৰিৱেশ তেওঁলোকে তৈয়াৰ কৰি পেলাব পাৰিব লাগিছিলে লোকসভা নিৰ্বাচনৰ পিছত সেই ধৰণৰ কথা এটা হ'লে বহু সময়ত লঘু আৰু সাময়িক উত্তেজনাত যে সেই কথা কৈ দিয়ে এই ধৰণৰ পৰিৱেশ এটা কিয় হৈছে সেইটো এটা চিন্তাৰ কথা এতিয়া বিজেপি দলে যেনেকৈ তেওঁলোকেও গম পাই গৈছে যে যিধৰণে তেওঁলোকৰ সংগঠনক লৈ পেলাই আমি সাংবাদিক হিচাপে যোৱা কিছু বছৰত বিজেপিয়ে যিধৰণে সাংগঠনিক গোটেই তেওঁলোকে এটা ডিজাইন তৈয়াৰ কৰি পেলাই পেলাইছিলে সেই ডিজাইনটোতে যে ত্ৰুটি আছে সেই কথাটো এইবাৰ নিৰ্বাচনত ওলাই গ'ল আৰু সেইটো ফৰ্মুলাৰে বিজেপিয়ে ভৱিষ্যতে একেধৰণে ইমান দিনলৈ ভাল আছিল এইটো স্বীকাৰ কৰিছোঁ তেওঁলোকৰ অলপ অগতানুগতিক ধৰণে তেওঁলোকে গ্ৰাছৰুটলৈ সোমাই যায় গৈ পেলাই মানুহক একদম পূৰা নিজৰ ওচৰলৈ আনি ল'ব পাৰে সেইধৰণে এটা আছিলে কিন্তু তাতো ক'ৰবাত বিসংগতিত থাকি গৈছে তাতো মানুহৰ মনৰ অন্তৰৰ কথা জনাত তেওঁলোক ব্যৰ্থ হৈছে পিছৰ ফালে নুশুনাই হৈছে এক প্ৰকাৰ গতিকে এইবিলাক লৈ পেলাই বিজেপি দলেও শিক্ষণীয় বহুতখিনি কথা আছে কি ধৰণে বিজেপিয়ে ঠিক আছে বৰা ভাই হ'লেও তেওঁলোকে দুটা চিট এৰি দিছে এইটো এটা ঠিক আছে তেওঁলোকে নিজৰ ইউনিটিটো ৰক্ষা কেনেকৈ কৰিব পাৰে তাত এটা মহানতা বা এটা উদাৰ উদাৰনৈতিক এটা দৃষ্টিভংগী তেওঁলোকে দাঙি ধৰিব পাৰিছে গতিকে এতিয়া বিৰোধীক লৈ পেলাই বিৰোধীয়ে আচলতে পৰিৱৰ্তনকামী জনতাৰ মনতো এতিয়া তেওঁলোকৰ কিছু কথা বতৰাৰ জৰিয়তে আঘাত দিছে তেওঁলোকে নিজেই কিবা কৰিছোঁ বুলি কিয় কৈ থাকে তেওঁলোকক ৰাইজে কৰাইছে তেওঁলোকৰ আজি যে এতিয়া এই যিখিনি তেওঁলোকে বহুত বেছি পালে আগতকৈ বা য'ত ইণ্ডিয়া এলায়েঞ্চ হিচাপে যিধৰণে ভাৰতবৰ্ষত এটা এটা পৰিৱেশ তৈয়াৰ হ'ল তাৰ কাৰণে অকল ৰাজনৈতিক দলবিলাকে আমি কৰিছোঁ আমি কৰিছোঁ বুলি কৈ থকাটো অনুচিত আৰু ৰাইজৰ পৰি পৰিৱৰ্তনকামী ৰাইজৰ এটা মানসিকতা যিটো আগবাঢ়ি আহিব খুজিছে তাকো আঘাত কৰিছে আমি কৰিছোঁ বুলি কৈ পেলাই সকলো ৰাইজেই গণতন্ত্ৰৰ সোৱাদ ল'ব নিৰ্বাচনত চৰকাৰৰ তলত থাকিব কিন্তু পোনপটীয়াভাৱে গৈ পেলাই একেবাৰে ৰাজনীতিত জঁপিয়াই পৰিব নোৱাৰে আমি নোৱাৰোঁ বা আমি নাযাওঁ বহুত ৰাইজেই নাযায় কিন্তু গণতান্ত্ৰিক দেশ এখনত ভোটদানৰ অধিকাৰ আছে ভাল পোৱা বেয়া পোৱাৰ নিজৰ পচন্দৰ অপচন্দৰ কথা আছে আৰু চিন্তা শক্তি আছে আৰু ৰাইজ যথেষ্ট এতিয়া সচেতন হৈছে চিন্তা কৰিব পাৰে তেনে প্ৰেক্ষটত ৰাজনৈতিক দলবিলাকে যদি পুনৰ দহ বছৰ আগৰ এটা মানসিকতা আও পুৰণি মানসিকতা এটা ৰাইজক ট্ৰিট কৰিবলৈ লাগি যায় তেতিয়াহ'লে ৰাইজৰ কিছু অসুবিধা হ'ব ঠিকেই কিন্তু তাতকৈ বেছি অসুবিধা হ'ব ৰাজনৈতিক দলবিলাকৰ আমি এতিয়াও ভাবোঁ আৰু এটা কথা এণ্টি ইনকাম্বেঞ্চি বুলি এটা কথা থাকে সেইটো ঠিক আছে কিন্তু সেই কথাটো বৰ বেছি জটিলতালৈ পকাই মেলি নোকোৱাকৈ এইটো কথা ক'ব পাৰি যে আচলতে আমাৰ ভাৰতবৰ্ষৰ দৰে এখন বিশাল দেশত এই ধৰণৰ বহুত্ববাদী এটা ধাৰণা থকা দেশত নতুন নতুন ধৰণৰ শাসনৰ কোনে কি কৰে সেইটো চোৱাৰ অধিকাৰো ৰাইজৰ আছে আৰু সেইটোও চাবলৈ পাব লাগে ৰাইজে বিশেষকৈ সুদীৰ্ঘদিন শাসনত থাকিলে ৰাজনৈতিক দলবিলাকক দেখা যায় যে পৰৱৰ্তী সময়ত আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ তৰুণ গগৈ চৰকাৰখনে তেতিয়া শেহতীয়াকৈ পোন্ধৰ বছৰ ৰাজত্ব কালত তেওঁলোকৰ একেবাৰে অন্তিমটো পৰ্যায়ত তেওঁলোকৰ একে একেবাৰে কাম নকৰা ধৰণৰ এটা হৈ গৈছিলে আৰু এক ধৰণৰ ৰাইজৰ কথা নুশুনা মত গৰ্বিত ধৰণৰ এটা কথা হৈছিলে তাৰ শিক্ষাও পাইছে গতিকে এইবিলাক কথাও চাব লাগিব আৰু এইখন ডেমক্ৰেটি এখন কাণ্ট্ৰি সকলো ৰাজনৈতিক দলে বাৰে বাৰে বাৰম্বাৰ কৈ আছে যে গণতান্ত্ৰিক পৰিৱেশ আমি অক্ষুন্ন ৰাখিম ঘূৰাই ৰাখিম এনে প্ৰেক্ষাপটত এইবিলাক কথাও আহিব গতিকে ৰাজনৈতিক দলবিলাকে অহা উপ নিৰ্বাচনটোত যিসকলক প্ৰাৰ্থিত্ব দিব সেইটো ক্ষেত্ৰতো অকণমান সচেতন হৈ উচিত একেবাৰে যোগ্য প্ৰাৰ্থী এজন বিবে বিবেচনা কৰি দাঙি ধৰাটো তেওঁলোকৰ দায়িত্ব ৰাজেশী বৰ গুৰুত্বপূৰ্ণ কথা হ'ব আৰু হেল্ল' প্ৰাৰ্থী বৰ গুৰুত্বপূৰ্ণ কথা হ'ব আৰু আপোনালোকে অলপ এৰা ধৰা কৰিব লাগিব ৰাজ্যৰ শাসক শাসকীয় দল যোৱাবাৰ তেওঁলোকে তিনিখন এখন বিৰোধীক এৰি দিলে আপোনালোকে কিন্তু তেৰখনতে প্ৰতিদ্বন্দ্বিতা কৰিলে নাই আপোনালোকে দেখিলে যোৱা লোকসভা নিৰ্বাচনত যিদৰে বিজেপি দলে টন মন দণ্ড ভেদ এই গোটেই কথাবিলাক প্ৰয়োগ কৰিলে আৰু কংগ্ৰেছ দলৰ যিটো একাউণ্ট আছিলে একাউণ্টটো ফিক্স কৰিলে গতিকে এতিয়া কংগ্ৰেছ দলে বুজি পাইছে যে কেনেকৈ ধৰণৰ কি কি হ'ব পাৰে আৰু তাৰে ওপৰত পৰিকল্পনা কৰি আমি আমি মানে অহা যিটো আমাৰ বাই ইলেকশ্যন হ'ব বাই ইলেকশ্যনত আমি সাজু হৈছোঁ এটা কথা মন কৰিব এই যে মন আমাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া যোৱাবাৰ যোৱাবাৰ মানে আমাৰ সমৰ্থনতে তেখেতে বিধায়ক হৈছিলে বিধায়ক হোৱাৰ পিছত এতিয়া মানে আপুনি অংকটো কৰিব যে আমাৰ অৱস্থাটো বিৰোধী ঐক্য মঞ্চৰ অৱস্থাটো একেবাৰে বেয়া কিন্তু তেখেতে কণ্টেষ্ট কৰিলে কণ্টেষ্ট কৰাৰ পিছত মানে কি অৱস্থা হ'ল সেই কথাটো মানে এতিয়া সুদূৰ প্ৰকাশ ৰাইজে জানে আৰু সুশান্ত বৰগোহাঁই ডাঙৰীয়া এটা কথা ক'লে বিৰোধী ঐক্য মঞ্চৰ বিৰুদ্ধে মানে তেখেতে যিটো কথা ক'লে যে এইটো ভাঙি গ'ল থানপান হৈ গ'ল এনেকুৱা বুলি ভবাটো ভাল কথা নহয় কাৰণ বিৰোধী ঐক্য মঞ্চৰ সভা হ'ব আৰু সভাতে সেই সভাতে আমাৰ মানে চূড়ান্ত সিদ্ধান্ত হ'ব এতিয়া ধৰক গদি মিডিয়া হওক বা টেলিভিশ্যন হওক বিভিন্ন এজেঞ্চিবিলাকে যিদৰে মানে চি বি আই ই ডি ইনকাম টেক্স ঠিক তেনেধৰণৰ গদি মিডিয়াবিলাকত ওলাবৰ কাৰণে এতিয়া মানে এনেকুৱা ধৰণৰ গাইড কৰি দিছে যে ওলাবৰ কাৰণে দুই এটা ৱৰ্ড কোনোবা কিবাকিবি কৈ দিয়ে কিন্তু যিটো আমাৰ ঐক্য মঞ্চৰ যিটো সভা হ'ব ঐক্য মঞ্চৰ সভাত যদি সাংগঠনিক স্থিতি তেওঁলোকৰ ঠিক আছে তেতিয়াহ'লে সেইদৰেই মানে গোটেই কাম কাজখিনিক আৰু কংগ্ৰেছ দল মহাউদাৰ দল কংগ্ৰেছ দল মহাউদাৰ সকলোকে লৈ চলে বিভিন্ন জাতি ধৰ্ম বাকা বিভিন্ন ৰকমৰ লোকক লৈ লৈ চলে গতিকে এই কথাটোত মানে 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 সুশান্ত বৰগোহাঁই কোৱাৰ দৰে নহয় যে অক্য মঞ্চত কিবা এটা হৈছে আলোচনা হ'ব আলোচনাত এটা চূড়ান্ত সিদ্ধান্ত হ'ব আৰু সেই সিদ্ধান্তকে কৰিছে মানে সিদ্ধান্ত যি হব সেই সিদ্ধান্ত আমি মানি লম গতিকে আজি আপোনালোকে চাব এই যে টি গাৰ্ডেনৰ ক্ষেত্ৰত হাজিৰা টেকিং তিনিশ একাৱন্ন টকা দিম এতিয়া সুশান্ত সমষ্টি ঠাৰিছে আমাৰ কৈছিলে যে নিবনুৱাসকলক জিৰ' পোৱা নাই এই উপ নিৰ্বাচনত গোটেই কথাবিলাক বিবেচনা কৰা যাব মানুহখিনিক মাটিৰ পট্টা দিম বুলি মই কোৱা নাই স্বয়ং মুখ্যমন্ত্ৰীয়ে কৈছিলে যে মানুহখিনিক মাটিৰ পট্টা দিম চাহ জনগোষ্ঠীক মাটিৰ পট্টাৰ ক্ষেত্ৰত আমি দেখিছো যে কোনো কাম তেখেতসকলে কৰা নাই গতিকে আজি অরুণোদয় তেখেতসকলে দিয়ে অরুণোদয় আসনি দিয়ে কিন্তু টি গার্ডেন্ট অনলি অনলি ফাইভ পার্ট বিজেপির পায় আর তার বাদে কোনো অরুণোদয় আসনি পায় আর দুশ ইউনিট বিজুলি ফ্রি দিম বলে কইসে দুশ ইউনিট দুশ পঞ্চাশ টাকা এজন এজন লোকে কেনেকে কেন চলাব বজার একটাই যাৰ লাখ টকা ইনকাম আছে তাৰ কাৰণে যাৰ মানে প্ৰতি বক্ত যিখিনি কথা কৈছে মই তেওঁলোকৰ যিটো মানে মহাগ যোট বন্ধন বুলি কয় সেইখিনি লৈ গৈ মই একো কথাই কোৱা নাই মই কৈছোঁ যে যেতিয়া এৰাধেৰা নহ'ব এৰাধেৰা নহ'লে ভৱিষ্যতে কিছু অসুবিধা হ'ব এতিয়া মনোৰঞ্জন তালুকদাৰৰ কথাটো তেওঁৱে লৈ আনিছে মনোৰঞ্জন তালুকদাৰ তেওঁলোকৰ মিত্ৰ যিটো আমাৰ মহাজোঁট আছিলে তেওঁলোকৰ মহাজোঁটত আছিলে এতিয়া চি পি এম এখন চিট বিচাৰিছিলে বৰপেটা আৰু ইয়াৰ আগতেও চি পি এম এ সেই চিটটো জিকাৰ উদাহৰণ আছে দুই তিনিবাৰ উদ্ধৱ বৰ্মন ডাঙৰীয়াকে আদি কৰি আজি সেই চিটটো তেওঁলোকক দি দিয়েহেদিন হয়তো তেওঁলোকে ঐক্যবদ্ধ হৈ যুঁজিব পাৰিলেহেঁতেন এই কথাটো কোৱাৰ কথাটোৱে হ'ল যে যিহেতু এতিয়া নিৰ্বাচন কেন্দ্ৰিক আলোচনা হৈছে আমাৰ গোট বন্ধনবিলাকৰ বা আমাৰ যিবিলাক এলায়েঞ্চ তাৰ লৈ আলোচনা হৈছে আৰু ৰাজু চাহু ডাঙৰীয়া দুটা তিনিটা এনে পাৰ্চেণ্টেজত কথা কৈ দিলে নহ'ব তেওঁতো এতিয়া এ চি এম এছৰ দায়িত্বত আছে আজি বাগানবিলাকত যেতিয়া বিজুলী ৰে মানে যিবিলাক মাফ কৰিছিলে আমাৰ গোটেইকেইখন বাগানতে যিসকল শ্ৰমিক আছিলে শ্ৰমিকৰ বাকে ধন দিবলৈ আছিলে এজন এজন শ্ৰমিকৰ বহুতত বাৰ হেজাৰ তেৰ হেজাৰ পোন্ধৰ হেজাৰ দহ হেজাৰ প্ৰায় এখন এখন বাগানত লাখ টকালৈকে বিজুলী মাফ কৰা হৈছিলে আৰু এই কথাবিলাক তেওঁ ব্যক্তিগত কোনোবাই যদি বিজুলীটো বাগানৰ বাহিৰত আছে কিন্তু চাহ জনগোষ্ঠী হয় কিন্তু তেওঁ বাগানত কাম নকৰে তেতিয়াহ'লে এই যিটো আঁচনি তাৰ ভিতৰত হোৱা নাছিলে আৰু দ্বিতীয় কথাটো হ'ল যিটো অৰুণোদয়ৰ কথা কৈছে ফাইভ পাৰ্চেণ্ট তেওঁ ক'ত ফাইভ পাৰ্চেণ্টৰ কথা কৈছে নাজানো তেওঁ পাৰ্চেণ্টেজটো ক'ৰ পৰা মিলালে কিন্তু আমাৰ বাগান অঞ্চলত বহু এনেধৰণৰ মহিলা আছে যিসকলে অৰুণোদয় আজি তেওঁলোকে আঁচনিৰ অন্তৰ্ভুক্তি হৈ আছে সেইকাৰণে ফাইভ পাৰ্চেণ্ট শব্দটো কিহৰ ওপৰত ভিত্তি কৰি ফাইভ পাৰ্চেণ্ট কৈছে এই ফাইভ পাৰ্চেণ্টটো কিহৰ ওপৰত ভিত্তি কৰি কৈছে সেই কথাটো এতিয়ালৈকে ধৰিব পৰা নাই আৰু দ্বিতীয় কথাটো হ'ল যে চাকৰিৰ ক্ষেত্ৰত যিটো থ্ৰী পাৰ্চেণ্টৰ ৰিজাৰ্ভেশ্যনৰ কথা কৈছে তেওঁ যদি এক লাখ চাকৰিৰ ভিতৰত তেওঁলোকে যদি হিচাপ কৰিছে কিমান চাহ জনগোষ্ঠীয় লোকে চাকৰি পালে তাৰ হিচাপটো তেওঁক লৈ ল'বলৈ মই অনুৰোধ জনাইছোঁ ভট্টা ন গোটেই কথা বতৰাবিলাক তেনেকুৱা এটা ধাৰণা দিব বিচাৰিছে লোকসভাৰ নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছত কংগ্ৰেছ দলে ৰাজ্যখনত এনেকুৱা এটা ধাৰণা দিছে কুকুৰাই ৰাতিপুৱাই যে বিৰাট জোৰে এটা দাগ দিয়ে কিন্তু কণীটো হাতৰ মুঠিতে থাকে তেনেকুৱা যে সেই কথাটো পাহৰি গৈছে তেওঁলোকে দাবী কৰিব পাৰে ধুবুৰীটো এটা বিশেষ য'ত এঘাৰটা বিধানসভা সমষ্টি সাতাইছ লাখ ভোটাৰ তাত কি মানুহে এটা বিশেষ লক্ষ্য লৈ পেলাই ভোটদান কৰিলে তাত এনেকুৱা নহয় নহয় যে কংগ্ৰেছ দলৰ কিবা বিশেষ কাৰ্যকলাপ আছে কংগ্ৰেছ দলৰ প্ৰতি আকৃষ্ট হৈ মানুহে ৰকিবলচেনক ভোট দিবৰ কাৰণে ৰৈ আছিল তেনেকুৱা একো তেনেকুৱা একোতো নাছিল অন্যহাতেদি তেওঁলোকে যিবিলাক কথা বতৰাৰ এতিয়া এটা পৰিৱেশ সৃষ্টি মানে কৰিব খুজিছে যে এইবাৰ মানে এতিয়াতো বেলেগ নালাগে মিত্ৰতাত থকা দলবিলাকে কৈ থকা কথাবিলাকে আমি উদ্ধৃতি দিছোঁ এয়াতো আমি নতুনকৈ সাজি কতো কথা কোৱা নাই অখিল গগৈ ডাঙৰীয়াই কি কৈছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই কি ভূমিকা পালন কৰিছে মনোৰঞ্জন তালুকদাৰ সৈতে কি কথা কৈছে ইফালে আকৌ শৃংখল চলিহা বনাম অখিল গগৈ আৰু এখন যুদ্ধ আৰম্ভ হৈছে এই কথা বতৰাবিলাকৰ লগত আকৌ ওলাই আছে বিহালীত প্ৰদেশ কংগ্ৰেছৰ সভাপতিও প্ৰাৰ্থীটো হ'ব বুলি মোত কথা হ'ল যে বিহালীৰ পৰা বৰ্ণবাস তাঁতৰ পিছত কিন্তু কোনো কংগ্ৰেছ প্ৰাৰ্থী তাত জয়যুক্ত হোৱা নাই সেই কথাটো আৰু পৰিৱৰ্তিত ৰাজনৈতিক পৰিস্থিতিত শাসক দলৰ বিৰুদ্ধে বা শাসকীয় মিত্ৰজোঁটৰ বিৰুদ্ধে মানুহৰ উষ্মা থাকিবই এইটো অতি স্বাভাৱিক কথা কাৰণ মানুহৰ এক্সপেক্টেশ্যন বহুত হৈ যায় এইটো যদি কৰিব পাৰিছে আমাৰতো কিয় নহ'ব এনেকুৱা ধৰণৰ কথা বতৰাবিলাক আহে কিন্তু আটাইতকৈ ডাঙৰ কথা যে মিত্ৰজোঁটৰ যিটো ধৰ্ম আৰু যিটো নীতি সেই কথাটোত কিন্তু বৰ্তমানৰ যিটো এন ডি এ বোলক বা আমি শাসকীয় অসমৰ মিত্ৰজোঁটটো কিন্তু আমি সফল হৈ আছোঁ আৰু অন্যহাতেদি এতিয়া এই মুহূৰ্তত আমি যিবিলাক ঘটনা দেখিছোঁ যে সাধাৰণ মানুহে তেওঁলোকেই অলপ আগতে কৰে ৰাজু চাহু ডাঙৰীয়াই ক'লে বোলে যে উপ নিৰ্বাচনত শাসক দলেই জয়লাভ কৰে তেতিয়াহ'লে আৰু তৰ্ক আৰু যুদ্ধ আৰু নিৰ্বাচনৰ কথাটোৰ কথা কিনো ক'ম তেওঁলোকে গোটেই কথা বতৰাবিলাক তেওঁলোকেই উত্থাপন কৰিছে আকৌ তেওঁলোকেই এই গোটেই কথাবিলাকৰ এটা সূত্ৰও দিছে গতিকে এই সকলোবিলাক দিশৰ পৰা আমি মিত্ৰজোঁটে আমাৰ ওপৰত ন্যস্ত দায়িত্ব আমি খুব সঠিকভাৱে আৰু দায়িত্বশীলতাৰে আমি পালন কৰিবৰ কাৰণে অংগীকাৰবদ্ধ আৰু আমি আশা ৰাখিছোঁ যে শেষ মুহূৰ্তত আমি আমাৰ দায়িত্ব পালন সঠিকভাৱে কৰিম আৰু জনসাধাৰণো আমাৰ সপক্ষেই ৰায়দান কৰিম ইমান সহজো নহয় কথাবোৰ কিন্তু মই নহয় স্বাভাৱিকতো নহয় মই মই সেইটো কথা একেবাৰে কোৱা নাই ইমান লাইটলি মানে কথাখিনি কিছুমান আশা এটা আৰু লক্ষ্য লৈ পেলাই আত্মবিশ্বাস নোহোৱাকৈতো কোনো এটা নিৰ্বাচন এখন যুদ্ধ নিৰ্বাচনত যিগিলে কংগ্ৰেছক ভোট দি দিয়ে বিশেষ কাৰণে ভোট দিয়ে তেন্তে ফলীভূষণ চৌধুৰীয়ে যিগিলাক অগপক ভোট দিয়ে একদম জিগাম বুলি দিয়ে বৰপেটা লোকসভাত যিটো আমাৰ ভোটৰ বিন্যাস বা যেনেধৰণৰ আমি তাতে পপুলেশ্যন পেটাৰ্ণ সেইটোত ফণীভূষণ চৌধুৰীত জিকা কথাটোত আৰু দহ লাখ একেবাৰে ইণ্ডিয়া ৰেকৰ্ড লৈ পেলাই ধুবুৰীত জিকা কথাটোৰ মাজত অকণমান পৰ্যালোচনা সেইটো হ'ব কাজিৰঙা আৰু বৰপেটা দুয়োটাই ডিলিমিটেশ্যনৰ লাভ পাইছে নিৰ্বাচন ক'বলৈ গ'লে কংগ্ৰেছৰ ফালৰ পৰা চিৰিয়াছ ইলেকশ্যন যদি হৈছে তেনেহ'লে বা বিজেপি একদম শক্তিশালী প্ৰত্যাহ্বান জনাইছে যোৰহাটত সুৰক্ষিত কৰাৰ কাৰণে এই ডিলিমিটেশ্যনেতো অহা বিশ বছৰ অসম কৰিমগঞ্জত নিৰ্বাচন হৈছে বুলি ক'ব পাৰে সামান্য আৰু ডিফুত অলপ এটা নতুন দিশ কিন্তু দিছে এতিয়া সৰ্বভাৰতীয় প্ৰেক্ষাপটতো লোকসভাৰ নিৰ্বাচনৰ আগতে যিটো যোট বন্ধন হৈছিলে যিটো ইণ্ডিয়া এলায়েন্সৰ সেই সেই সময়ত কংগ্ৰেছ দলে বহুতখিনি আগুৱাই গৈ আকৌ মাজে মাজে বেক কৰি দিয়ে কংগ্ৰেছ দলে কিন্তু সময়মতে ঠিক ঠাক কৰাহেঁতেন এইবিলাক সৰ্ববৃহৎ প্ৰেক্ষাপটত এইবাৰ আচলতে বিৰো মানে বিৰোধীৰ যথেষ্ট আৰু এতিয়াতকৈ ভাল ফল হোৱাৰ আশা আছিলে ঠিক সেই বস্তুটো নহ'ল আৰু এতিয়া কিন্তু এতিয়া ষ্ট্ৰেটেজি সলসলনে হ'ব ধৰক এতিয়া বিজেপিৰে প্ৰভাৰী দিছে উত্তৰ প্ৰদেশৰ সত্ৰ সংঘ এতিয়া গৱৰ্ণৰ দিছে উত্তৰ প্ৰদেশৰ একদম পুৰা সংঘ আৰ এছ এছ পেক্ট এনেধৰণৰ কিছু এটা সালসলনি এটা সালসলনিতো কৰিবই তেওঁলোকে কিবা এটা দিশত গৈ থকা নিচিনা লাগিছে ল'ব এইবোৰ কথা ওলাই আছে বিজেপি কোনোবাই ইমানেই কৈছে আমাৰ লগত বহি আছে বোলে এবাৰ যোৰহাটত পৰা যোৱাৰ পিছত পৰাজয় হোৱাৰ পাছতো সুশান্ত বৰ ভাইডাঙৰে কপাল ফুলি যাব পাৰে চলি আছে নাই গতিকে গতিকে কংগ্ৰেছে বিজেপিয়েও তেওঁলোকে যিধৰণে তৎপৰতাৰে এই পৰাজয়ৰ তেওঁলোকৰ যিখিনি হানি বিঘিনি হ'ল নিৰ্বাচনী যুদ্ধত তাৰ সেইখিনি পূৰাবৰ কাৰণে যিধৰণে বিজেপিয়ে তৎপৰতা কৰিছে পলিটিকেলি এই গৱৰ্ণৰ দিয়াৰে পৰা আৰম্ভ কৰি আৰু বিভিন্ন ৰাজ্যত তেওঁলোকৰ মানে সাংগঠনিক স্থিতিক লৈও বিভিন্ন ধৰণৰ খেলি মেলি হৈছে মনোমালিন্য কিছুমান বাঢ়িছে এই সকলোবিলাক টেকেল কৰাৰ কাৰণে কিন্তু তেওঁলোকে উঠি পৰি লাগি গৈছে সেই অনুপাতে কংগ্ৰেছ দলে লোকসভাত গান্ধীয়ে তেওঁ নিজৰ এটা ৰ'ল ভালকৈ প্লে' কৰি আছে এইটো ঠিকেই ক'ব ক'ব লাগিব সেইটো কিন্তু তাৰ বাহিৰে আকৌ কিছুমান যে লুজ হৈ গ'ল এতিয়া অসমৰ ক্ষেত্ৰতে দেখিছোঁ সেইদিনা আহি পেলাই তেওঁলোকৰ নতুন দায়িত্বত থকা যিদিনা তেখেত আহি পেলাই এইটো কথাটো ক'লে যে লোকসভা নিৰ্বাচনত যিটো আমাৰ মিত্ৰতা আছিল সেইটো বেলেগ আৰু ইয়াৰ বা যিটো আমাৰ দুহেজাৰ ছাব্বিছত হ'ব সেইটো বেলেগ কিন্তু মাজৰ উপ নিৰ্বাচনটোক লৈ কিয় সেইটো আমি অকলে কৰিম এই কথাই আচলতে এটা কে কেৰণ এটা সোমাই দিলে আৰু যি যিটো অখিল গগৈয়ে কৈছে তেওঁৰ যিটো চেণ্টিমেণ্ট আৰু এইটো কথা ক'ব লাগিব যে এইবাৰৰ নিৰ্বাচনটোত কংগ্ৰেছ দলৰ যিটো যিখিনি পৰিৱৰ্তন হৈছে তাত অখিল গগৈৰ এটা সাংঘাটিক ভূমিকা আছে বা লুৰিণ জ্যোতিৰো যথেষ্ট ভাল ভূমিকা আছে এইবিলাক কথা নাকচ কৰি দিলে দুহেজাৰ ছাব্বিছলৈ আছেনো কিমান দিন মানে খন্তেকীয়া ফলক লৈ পেলাই এনেকুৱা উৎফুল্লিত হৈ পেলাই আকৌ বেক মাৰিলে যিটো সৰ্বভাৰত প্ৰেক্ষাপটত যিটো কাম কৰিছিলে তেতিয়া আকৌ ইয়াত অসমত আমি সেইটো দেখাৰ দৰে লাগিছে ত' এনেকুৱা হ'লে বিজেপিৰ অৱস্থান ভাল নহ'বও পাৰে কিন্তু কংগ্ৰেছতকৈতো ভালেই আছে বহুতখিনি গতিকে এনেকুৱা হ'লে কিন্তু তেওঁলোকৰ যিটো এটা আশাৰ যিধৰণে এটা আগবাঢ়িছিলে সেইটো কিন্তু মাজ পথতে আকৌ বেক মাৰি পেলাই আকৌ ইজনে ইটোৰ বিৰুদ্ধে সিটোক উচতাই দিয়া বা এইধৰণে নতুন দল খোলায় এইবিলাক কাৰোবাৰ এতিয়া নতুনকৈ লেং মাৰা মাৰি এইবিলাক আৰম্ভ যদি হয় ইয়াত যদি বিজেপিয়ে শীঘ্ৰেই যদি এটা নামত বৰা ভাই নহৈ পেলাই কামতো যদি বৰা ভাই বৰা ভাই ওলাব এটা দায়িত্ব নলয় তেতিয়াহ'লে কিন্তু দুহেজাৰ ছাব্বিছৰ গোটেই কথাটো আকাশ কোষ হৈ থাকিব এতিয়া শ্বাহু ডাঙৰীয়া আপুনি প্ৰতিনিধি হিচাপে আছে কংগ্ৰেছৰ কংগ্ৰেছ অলপ সহনশীল হ'ব লাগিব আপুনি নিশ্চয় গম পাইছে যে প্ৰত্যেকজনে আমি কংগ্ৰেছ শব্দটো উচ্চাৰণ কৰি আছো ইয়াৰ আঁৰত কংগ্ৰেছৰ বেয়া চিন্তা কৰি পেলাই কোনেও নামটো উচ্চাৰণ কৰা নাই যে বিৰোধী পক্ষও যে শক্তিশালী হ'ব লাগে আজি দিল্লীত যেনেকৈ এম পি ইলেকশ্যনৰ পিছত শক্তিশালী হৈছে আজি যা এটা কথা কৈ পেলাই পূৰ্বৰ দহ বছৰৰ নিচিনা বহু কথাই ক'ব পৰা নাই ইচ্ছা থকা স্বত্তেও যিহেতু তেওঁলোকে যিটো নিজাকে মেজৰিটি পাব লাগে সেইটো তেওঁলোকে নাই পোৱা কাৰোবাৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হৈছে ভাৰতীয় জনতা পাৰ্টীয়েও গতিকে আপোনালোকে ইয়াক অসমতো এটা পৰিৱেশৰ সৃষ্টি কৰিব যদি আপোনালোক খুজিছে নাম্বাৰ ওৱান সহনীল নাম্বাৰ টু আপোনালোকে যদি এইবাৰ পাঁচটা সমষ্টিতেই নিজে খেলাৰ কথা ভাবে আপুনি বাৰে বাৰে কৈছে কিন্তু আপোনাক ধন্যবাদ দিছোঁ যে আমি কথা পাতি পেলাই কৰিম যে আপোনালোকে যদি তেনেকুৱা ভাবে আপোনালোকৰ লিডাৰবিলাকে এতিয়া কথাবিলাক এনেকুৱাকৈ কয় যে আমাৰ ভাল দিন আহিছে আমি ভাল দিন আহাৰ কাৰণে কংগ্ৰেছত অমুক তমুক তমুক বক্তব্যবিলাক ৰাখিছে এনেকুৱা কথাবিলাকে এটা অহং মনোভাৱৰ পৰিচয় হয় আৰু তেতিয়া আপোনালোকে দুহেজাৰ ছাব ছাব্বিছে কওক বা এইটো বাই ইলেকশ্যনে কওক অন্যান্য যি নিৰ্বাচন আছে পঞ্চায়ত হওক অন্যান্য নিৰ্বাচনত আপোনালোকৰ এই অহংভাৱটোৱে বিৰোধীক দুৰ্বল কৰিব আৰু অসমৰ মানুহো বিচাৰে এটা শক্তিশালী বিৰোধী যদি চৰকাৰলৈ আহিব নোৱাৰে এটা শক্তিশালী বিৰোধী অসমৰ এচেম্বলিটো হওক গতিকে আপোনালোকে এই বতৰাটো চাপত ৰখাটো দৰকাৰ আছেতো সেইটোও কাম আছে চৰ্চা কৰি থাকিম এটা চৌভৰিলে পিছত